বন্ধুসকল, আপোনালোকে সকলো মোৰ ইউটিউব চেনেললৈ স্বাগতম জনাইছো অন্য এটা ভিডিঅ' আৰমাজ ব্লগ ইউটিউব চেনেললৈ। আজি মানে এখন ওলাই যাওঁ বুলি ভাবিছোঁ, এনেই অলপ আমাৰ ডবা চাইড এখন ওলাইছে, এখন পাৰ হৈ ডবা চাইড এখন ওলাই যাওঁ বুলি ভাবিছোঁ আৰু এনেকৈ যাওঁ, অলপ ব্লগ এটা ষ্টাৰ্ট কৰিছোঁ আৰু তাৰ বলক আজি আমি ভিডিঅ'টো আৰম্ভ। আমাৰ যিটো মেইন ঘৰ বা আপুনি মেইন ঘৰটোত এতিয়া মই আছোঁ আৰু আপোনালোকে মেইন ঘৰটো চাওকচোন, এবাৰ সেইটোৱে হয়। আমাৰ আগতে এইটো পুৰণি ঘৰ আছিলে আৰু এতিয়া বৰ্তমান সেইটোত আমাৰ দেউতা হাজিতা সেইটোত হেৰি কৰে, সেইফালে আমাৰ খেতি চেতি আছে, সেইবোৰ দেখাম আপোনালোকক। আৰু এইটো আমাৰ মেইন ঘৰ আছিলে, কিন্তু ঘৰটো এতিয়া বিক্ৰী কৰি দিলে, ঘৰটো এতিয়া বিক্ৰী কৰি দিলে, এইটো আগতে আমাৰ মেইন ঘৰ আছিলে। এইবোৰে আমাৰ খেতি চেতিবোৰ আগত আছে আৰু আমাৰ ঘৰটো আছিলে আগতে, এইটো ইতিমধ্যে সেই ঘৰটো বিক্ৰী কৰি দিলে। আমাৰ চাই থাকক আপোনাৰ ব্লগটো, আছোঁ মানে দৱাৰ চাৰিআলিতে আৰু ওলালে এজনৰ ঘৰলৈ আহিছোঁ আৰু এটা কাম এটা আছে, কামটো খুলিলোঁ, তাৰপিছত আপোনালোকক লগ পাই আছোঁ। আমাৰ মাজত আছে অসমৰ জনপ্ৰিয় উদীয়মান কণ্ঠশিল্পী পাপু প্ৰাণ। এয়া নমস্কাৰ সকলোকে। আৰু এখেতে নতুন নতুন গীত পৰিৱেশন আহি আছে অসমৰ কাৰণে, কি ক'বা? তোমাৰ চেনেলটোৰ বিষয়ে কৈ দিওঁ, এখেতৰ চেনেলটো চাব, আৰমান ব্লগছ, আৰমান ন আৰমান ব্লগ, আৰমান ব্লগছ, সকলোৱে ছাবস্ক্ৰাইব কৰিব, লাইক কৰিব, শ্বেয়াৰ কৰিব, কমেণ্ট কৰিব। আৰু তোমাৰ ঘৰ ক'ত আছে? মোৰ ঘৰ সোণাৰী। সোণাৰী। আৰু এখেতে অতি সোনকালে ফিউজন ষ্টুডিঅ'ত কাম কৰিবলৈ গৈ আছে মৰাণলৈ, হয়নে? পূৰা মৰাণত লগ পাম পূৰা। ঠিক আছে, ঠিক আছে, থেংক ইউ, ধন্যবাদ। যেনেকৈ এতিয়া পাপু প্ৰাণ আছে, পাপু প্ৰাণে এতিয়া আমাৰ উদীয়মান কণ্ঠশিল্পী অকণ গীত পৰিৱেশন কৰিব, অকণ গানে নীলাৰ গীত গাইছে। পাহাৰীয়া মই হুভয়া মোৰে তই, পাহাৰীয়া মই হুভয়া মোৰে তই, পাহাৰী কলিজা যুৱন্দু পৰিয়া মারিলি প্রেমর কিনুরি, বহুত বহুত ধন্যবাদ পাপু প্ৰাণক। আৰু মই এজন দাদা হয় আৰু এখেতৰ কাৰণে এতিয়া চিনাকি হ'লোঁ এতিয়া, আৰু আমি দুয়োজন একেলগে এতিয়া ইউটিউবত মই কাম কৰিম, তুমি এতিয়া গীতৰ কাম কৰিবা, ঠিক আছে, থেংক ইউ। এসবেই মানে অকণ গৰম চাহ খাইছোঁ আৰু গৰম চাহ আৰু চিংগা মানে অকণ ডিঙিত অকণ ভাল হ'ব লাগে, অঁ একাপি আমি লাল চাহ খাই লৈছোঁ ইয়াতে, তাৰপিছত আপোনালোকক লগ পাই আছোঁ। পুৰা ৰ'দ দি আছে আপোনাৰ ইয়াতে, আমনি লাগি আছে আৰু ঘৰটোতে ৰখি আছোঁ আৰু আপোনালোকক এইটো দেখাই দিলোঁ, এইটো পাপু পৰাক
ই মই ৰখি আছো হয়নে তুমি মই ৰখি আছা কোনো নাই আমল লাগিছে না গৰম আজি পুৰা বেয়া গৰম দে গৰম মাল আৰু আৰু কোনো নাই এইটো কোনো নাই এইফালে কোনো নাই এইফালে কোনো নাই অকল আমি দুটা ইয়াতে ৰখি আছো ইও বৰ হৈ আছে ময়ো বৰ হৈ আছো চিনাকি হৈ গ'লো এতিয়া টেনশ্যন নাই টেনশ্যন নাই ঠিক আছে পাপ পাপু পৰাক আৰু মই এনেই অকণমান ওলাই আহিছোঁ খোজকাঢ়ি ফুচকাই পাপুক দা আকৌ এটা গান এটা গাবলৈ গ'লোঁ পাপু দা এবাৰ ৰিদীপক গীতাৰ গান এটা গাব পুঠি মাছ খাবলৈ মনে কল পাতিছিলোঁ ফাঁচি ঐ ফাঁচিতে লাগিলে জাননে তেতে ৰিঙি ঐ ককাহে আনিলে সিদিনা নব এজনী ঐ কিনো কম সেইজনী আগত মই চেনি খোৱাজনী ঐ কেনেকৈ ওলাং কেনেকৈ সোমাং ঘৰৰ বাহিৰে ভিতৰে খাবলৈ বহুং বিচনাত পৰোং লাজে বেদি বেদি ধৰে নৌব বুলি কেনেকৈ মাতোঁ পুৰণি প্ৰেমিকাকে নৌব বুলি কেনেকৈ মাতোঁ পুৰণি প্ৰেমিকাকে ধন্যবাদ বিদায় দিব লাগিব ইয়াৰ পাপু দা আৰু দিনটো আমি একেলগে থাকিলোঁ তাকে ইয়ো আগবাঢ়ি যাওক আমি চব এনেকৈ আগবাঢ়ি যাব লাগিব আকৌ এবাৰ কৈছোঁ ইয়াৰ চেনেলটো আকৌ ছাবস্ক্ৰাইব কৰি দিব আপোনালোকে আৰু পাপু দাও আজি কোনো লগ টক নাই অকল মোৰ লগতে ভাল লাগিল আজি মই ভবাই নাছিলোঁ তোমাৰ এনেকৈ যে কাৰোবাক লগ পাম যে এনেকৈ গান গাম তাকে ঠিক আছে থেংক ইউ ঠিক আছে আমি পাপু দাকেইটা বিদায় পাপু দাও এতিয়া গাড়ীখনে ৰখি আছে পাপু দাও এতিয়া যাবলৈ হ'ল লগ পাম দিয়া তোমাক অঁ লগ পাম আৰু ময়ো এতিয়া ঘৰলৈ যাব লগা হ'ল আৰু পাপু দা ঠিক আছে লগ পাম লগ পাম দেই থেংক ইউ প্ৰাঞ্জল কেমেৰা হ'ল মানে ভাত দিছে তাকো ভাত দিছে সি হাত ধুবলৈ গৈছে আপোনালোকে ব্লগটো চাই যাব প্ৰাঞ্জলৰ ঘৰৰ পৰা ওলাই আহিলোঁ আৰু এতিয়া ভিডিঅ' ৰাস্তাত এতিয়া চেপন পালোঁহি এখন চেপন আৰু ভিডিঅ'টো আজি অকণমান ঘৰত গৈ সামৰি মাৰিম আপোনালোকে ব্লগটো চাই থাকক এই জাষ্ট আহি এতিয়া ঘৰ সোমাল ঘৰটো মাৰি এতিয়া ভিডিঅ' এডিটিং কৰিম আৰু আজি মই আমাৰ ডবালৈ গৈছিলোঁ মেইন ঘৰ চেপন পাৰ হৈ যি ডবা ডবালৈ গৈছিলোঁ আৰু মেইন ঘৰ আছে তাত আৰু তাত এটা কামৰ কাৰণে গৈছিলোঁ বিশেষ কামটো হৈ গ'ল আৰু তাত আপোনালোকে দেখাই পালে উদীয়মান কণ্ঠশিল্পী পাপু পৰাক পাপু দাক লগ পালোঁ পাপু দাক লগ পাই বহুত ভাল লাগিলে আৰু মোৰ এটা স্কুল ফ্ৰেণ্ড প্ৰাঞ্জল প্ৰাঞ্জলৰ ঘৰত সোমাইছিলোঁ অলপ ইমান ভিডিঅ' চিডিঅ' কৰা নহ'লে প্ৰাঞ্জলে অলপ মনা কৰিলে কেমেৰা আগত ঘপকে নোলালে বোলে আৰু প্ৰাঞ্জলৰ ঘৰতে খানা চানা খাই এতিয়া ঘৰ আহিলোঁ আৰু এতিয়া ভিডিঅ' এডিটিং কৰিম আৰু এনেকৈ আৰু নতুন নতুন ব্লগ আহি আছে মোৰ এই চেনেলটোৰ জৰিয়তে প্লিজ আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰিব ঠিক আছে গাইজ আজি আমি ভিডিঅ'টো ইমানতে সামৰণি মাৰিছোঁ যদি আপোনালোকে ভিডিঅ'টো চাই ভাল পালে লাইক কৰিব শ্বেয়াৰ কৰিব কমেণ্ট কৰিব ছাবস্ক্ৰাইব কৰিব নাপাহৰিব লগ পাম এটা নতুন ভিডিঅ' নতুন জেগাৰ লগত টিল দেন টাটা বাই বাই